বিগত 2020 চনতেই বিহালীৰ বালুপাৰাৰ এজন ব্যক্তি ওলাই গৈছিল নিজ বাসগৃহৰ পৰা। আজি পৰ্যন্ত পৰিয়ালৰ লোকে লাভ কৰা নাই কোনো ধৰণৰ সম্ভেদ। বৰ্তমান পৰিয়ালটোৰ বাসগৃহত মই উপস্থিত আছোঁ আৰু প্ৰথমেই কেমেৰাৰ সহযোগী এলবাৰ্টে আচলতে দৃশ্যাংশ দেখুৱাইছে। এইটোৱে সেই পৰিয়াল যি পৰিয়ালৰ মুৰব্বীগৰাকী বিগত বৰ্ষত আচলতে ঘৰৰ পৰা ওলাই গৈছিল আৰু আজি পৰ্যন্ত তেওঁৰ কোনো ধৰণৰ সুংসূত্ৰ পৰিয়ালৰ লোকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। পৰিয়ালটো যথেষ্ট আচলতে আৰ্থিকভাৱে এতিয়া অনাটনত ভুগিছে, আৰ্থিক অনাটনত ভুগিছে, যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যিহেতু পৰিয়ালটি ভৰণ পোষণৰ কথা আছে। ব্যক্তিগৰাকীৰ এগৰাকী 7 বছৰীয়া কন্যা সন্তান আছিলে আৰু কন্যা সন্তান আছে, মাতৃ আছে, কনিষ্ঠ ভাতৃ আছে, কনিষ্ঠ ভাতৃৰ পৰিয়াল আছে। মই জানিব বিচাৰিম, মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি কোন হয়? তেখেতৰ পত্নী হয়, কি হৈছিলে কথাটো কওকচোন। যদি কোনো সদাশ হয় ৰাইজে যদিহে তেওঁলোকক দেখিছে তেতিয়াহ'লে আচলতে ব্যক্তিগৰাকীৰ সম্ভেদ দিয়াটো পৰিয়াললোকে বিচাৰি। ব্যক্তিগৰাকী মাতৃ আছে, মই মাতৃৰ ওচৰত যাব চেষ্টা কৰিম। আপোনাৰ ওচৰলৈকে আহিছোঁ, কি ক'ব? নমস্কাৰ, আমি ল'ৰা বিপেন দাস, লকডাউনৰ আগতে গৈছে, 1 বছৰ পাৰ হৈ গৈছে। থানাটো আমি হেৰি দিছোঁ, থানাটো আমি জনাইছোঁ, তবু সেই আমি আহিব বুলি আশা কৰি আছোঁ, অহা নাই। আমি ৰাইজৰ ওচৰত আহ্বান জনাইছোঁ, যদি ক'ৰবাত দেখে আপোনালোকে চেষ্টা কৰি। পৰিয়ালটো জ্যেষ্ঠ ভাতৃগৰাকী আছে, আপোনাৰ পৰা আহিছোঁ পৰিয়াল। নমস্কাৰ, আমাৰ এইটো এজন বৰমা, এইটো আমাৰ ভাই বোৱাৰী। আজি প্ৰায় 1 বছৰমান আগতেই আমাৰ ভাতৃ বিপেন দাস নিৰুদ্দেশ হৈ আছে। ইতিমধ্যে আমি চলত কৰিছোঁ বা গুৱাহাটী গৈছোঁ বিচাৰিছোঁ, কিন্তু এতিয়ালৈকে সুংসূত্ৰ পোৱা নাই। সেইকাৰণে আপোনালোকৰ চেনেল যোগেদি বস্তুটো প্ৰচাৰ কৰিছোঁ। কোনোবাই সজাগ হৈ অসমৰ ৰাইজে যদি ভাইটিক দেখা পায় তেনেহ'লে আমাৰ এই পৰিয়ালটি বহুত উপকাৰ হ'ব। আমি আশা ৰাখিছোঁ আপোনালোকৰ চেনেল যোগেদি, আশা ৰাখিছোঁ। চৰকাৰ তথা প্ৰশাসনক কিবা ক'ব নেকি এই ক্ষেত্ৰত? চৰকাৰ প্ৰশাসনক আমি ইতিমধ্যে আমাৰ বিহালী থানাত 1000 দিছিলোঁ, এওঁলোকে বিচাৰিছে চাগে। প্ৰশাসনকতো আমি এইটো জনাইছোঁ যদিও তেনেকৈ 1 বছৰ আগতে দিছোঁ যদিও, মানে এইটো প্ৰশাসনে বা আমাৰ বিহালী থানাত দিছোঁ যদি তেওঁলোকে আমাৰ মোৰ সম্ভৱ তেখেতে পোৱা নাই, তেনেহ'লে আমাৰ পৰিয়ালৰ লগত যোগাযোগ কৰিলেও হয়। সেইকাৰণে আমি আশা ৰাখিছোঁ আপোনালোকৰ চেনেল যোগেদি প্ৰশাসনক বা আমাৰ অসমবাসীক ৰাইজৰ ওপৰত এটা আশাই ৰাখিছোঁ, যদি কোনোবা সজাগ হয় ব্যক্তি এইটো চেনেল চাইছে বা উপভোগ কৰিছে তেনেহ'লে আমাৰ পৰিয়ালক আমি যিটো ফোন নম্বৰ দিছোঁ সেইটো নম্বৰৰ আমাক ফোন কৰি যোগাযোগ কৰে যেন, সেইটোৱে আমাৰ অনুৰোধ। হয়, নিশ্চয়কৈ আচলতে ক'ব লাগিব, বিগত 2020 বৰ্ষত এইখন ঘৰৰ পৰাই ওলাই গৈছিল এই ঘৰখনৰ আচলতে মুৰব্বী আৰু আজি পৰ্যন্ত ঘূৰি নাহিল, যাৰ বাবে আচলতে পৰিয়ালটি এতিয়া যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আৰু আমি আহি আজি উপস্থিত হৈছে ব্যক্তিগৰাকীৰ বাসগৃহত আৰু পৰিয়ালৰ লোকে জানিবলৈ দিছে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এতিয়া প্ৰশাসনলৈ তেওঁলোকে আহ্বান কৰিছে যাতে বিহালী আৰক্ষী থানাত যিখন এজাহাৰ দিছিল সেই এজাহাৰৰ ভিত্তিত আচলতে তেওঁ জ্যেষ্ঠ ভাতৃগৰাকীক যাতে তেওঁলোকে বিচাৰি উলিয়াওক, আৰু যদি কোনো সদাশয় লোকে এই ক্ষেত্ৰত যদি ব্যক্তিগৰাকীক চিনি পায় বা দেখা পায় তেন্তে আমাৰ স্ক্ৰীণত দিয়া নম্বৰৰ সৈতে যোগাযোগ কৰিবলৈ তেওঁলোকে অনুৰোধ জনাইছে।